নমস্কাৰ বন্ধুসকল, যোৱা 2-3 দিনৰ পৰা যথেষ্ট মানুহে মোক ফোন কৰি সুধিছে যে প্ৰাক্তন চীফ জাষ্টিছ অফ ইণ্ডিয়া আৰু বৰ্তমানৰ ৰাজ্যসভা সাংসদ মাননীয় ৰঞ্জন গগৈ ডাঙৰীয়াই নিজৰ কিতাপ নিজৰ গ্ৰন্থ জাষ্টিছ ফৰ আ জাজ তাৰ ভিতৰত উল্লেখ কৰিছে যে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী জননেতা তৰুণ গগৈদেৱে এটা সময়ত তেওঁৰ পৰা কিবা এটা ব্যক্তিগত সহায় বিচাৰিছিল এটা কেছৰ সন্দৰ্ভত। এই ক্ষেত্ৰত মোৰ কি প্ৰতিক্ৰিয়া আছে ৰাইজে জানিবলৈ বিচাৰিছে। মই ক'বলৈ বিচাৰিছোঁ যে মাননীয় ৰঞ্জন গগৈদেৱৰ প্ৰতি মোৰ মাননীয় ৰঞ্জন গগৈদেৱৰ প্ৰতি কিবা এটা ব্যক্তিগত মোক প্ৰতিক্ৰিয়া দিব লাগে মই নাভাবোঁ। যদি তেখেতৰ ৰেকৰ্ড চোৱা যায়, চীফ জাষ্টিছ অফ ইণ্ডিয়া হিচাপে আৰু চীফ জাষ্টিছ অফ ইণ্ডিয়া পদ এৰি ৰাজ্যসভা সাংসদ হৈ যোৱাৰ পিছত যদি তেখেতৰ ৰেকৰ্ড চোৱা যায়, তেতিয়া গোটেইখিনি কথা তাতেই স্পষ্ট হৈ যায়। তেওঁ চীফ জাষ্টিছ অফ ইণ্ডিয়া হৈ ৰাফায়েল কেছত চিল্ড কাভাৰ্ছৰ এটা জুৰিছপ্ৰুডেন্স আৰম্ভ কৰিলে, অযোধ্যা কেছত যথেষ্ট তৎপৰতা দেখালে, এটা ব্যক্তিগত কেছত নিজৰ লগত জড়িত হৈ থকা এটা ব্যক্তিগত কেছত তেওঁ নিজে বেঞ্চত বহিলে আৰু চীফ জাষ্টিছ অফ ইণ্ডিয়াৰ পদ এৰি তেওঁ মাত্ৰ 4 মাহৰ ভিতৰত ৰাজ্যসভা সাংসদ হ'ল আৰু ইতিমধ্যে কিছুমান বাতৰিত উল্লেখ কৰা গৈছে যে প্ৰায় 10% এটেণ্ডেঞ্চ আছে তেওঁ ৰাজ্যসভা সাংসদ হিচাপে 10% এটেণ্ডেঞ্চ। এয়া হ'ল তেওঁৰ ৰেকৰ্ড। আৰু যি সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ জীৱিত আছিল সেই সময়ত তেওঁ একো কথা উল্লেখ নকৰিলে। আজি প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱ আমালোকৰ মাজত নাই, তেওঁ নিজৰ কথা ক'ব নোৱাৰে। আজি তেওঁ নিজৰ গ্ৰন্থত এইখিনি কথা ক'বলৈ আৰম্ভ কৰিছে। তো মই ভাবোঁ তেওঁ ইমান দীঘলীয়া ৰেকৰ্ড, এই ৰেকৰ্ডৰ ভিতৰত আজি তেওঁ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ প্ৰতি নিজৰ অভিযোগ যে দাঙি ধৰিছে, তেওঁ দীঘলীয়া ৰেকৰ্ডত এইটো আৰু এখন চেপ্টাৰ, যি চেপ্টাৰ ৰাইজৰ সন্দৰ্ভত পাব্লিক অপিনিয়নৰ মাজত, পাব্লিক অপিনিয়নৰ কোৰ্টত তেওঁৰ যি এটা স্থিতি পালে সেই স্থিতি একে থাকিব আৰু তেওঁ এই ধৰণৰ ব্যক্তিগত অভিযোগ দাঙি ধৰিলেও অসমৰ ৰাইজে, ভাৰতৰ ৰাইজে যি শ্ৰদ্ধা যি সন্মান প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱক দিছে সেই সন্মান সেই শ্ৰদ্ধা অটুট থাকিব, তাত কোনো ধৰণৰ সলনি নহয়। আৰু মই নিজে ভাবিলোঁ যে তেওঁ আজি ইমান কষ্ট কৰি NRC কৰালে, NRC বৰ্তমানৰ ৰাজ্য চৰকাৰে স্বীকাৰ কৰা নাই, সেই বিষয়ে কিবা এটা ক'ব, সেইখিনি কথা নকৈ তেওঁ বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰীজনক শুভেচ্ছা জ্ঞাপন কৰিছে আৰু ইনকাম টেক্সৰ এক্সপাৰ্ট হিচাপে তেওঁক স্বীকৃতি দিছে। এতিয়া কেনেকৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইনকাম টেক্স এক্সপাৰ্ট হ'ল, সেইটো ময়ো কেতিয়াবা জানিবলৈ বিচাৰোঁ বা ৰাইজেও ইচ্ছুক। দ্য ৱায়াৰ নিউজ পৰ্টেলত যি ধৰণৰ কেছ ওলালে য'ত মুখ্যমন্ত্ৰী মহোদয়ৰ পৰিয়ালৰ নামত
কোম্পানি আছে, মাটি আছে। আৰু অলপ দিন আগত যদি ৰাইজক মনত আছে, তেতিয়া এজন মানুহে মাটি দালালে এজন অভিযোগ দাঙি ধৰিছিল যে সৰু পথাৰত মুখ্যমন্ত্ৰী মহোদয়ৰ ঘৰৰ কোনোবা এজনে মাটি লৈছে। এইখিনি কথাত মুখ্যমন্ত্ৰী মহোদয়ে কোনো স্পষ্টীকৰণ দিয়া নাই বা স্বীকাৰো কৰিছে কি হয় কোনোবা এজন তেওঁ ঘৰৰ মানুহে ক'ৰবাত বাগান লৈছে, ক'ৰবাত কোম্পানি খুলিছে, চেনেল হৈছে আৰু এই দ্য ৱায়াৰ পৰ্টেলত এইখিনি কথা ওলাইছে। তো এনেধৰণৰ অভিযোগ হৈ যোৱাৰ পিছত, এনেধৰণৰ অনুভৱৰ পিছত হ'ব পাৰে আমাৰ মুখ্যমন্ত্ৰী মহোদয়, বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয় এজন ইনকাম টেক্সৰ ওপৰত এক্সপাৰ্ট হ'ব পাৰে। তথাপিও মই ভাবোঁ তেওঁ নিজৰ কামৰ ব্যস্ততাৰ মাজত নিজৰ পৰিয়ালৰ বিভিন্ন সদস্যসকলে যোৱা 10-15 বছৰৰ ভিতৰত কিমান কোম্পানী খুলিলে, অসমত বিভিন্ন জিলাত কিমান বিঘাই বিঘাই মাটি নিজৰ নামত কৰিলে, যদি কেতিয়াবা সময় পায় এইখিনি কথাত তেওঁ স্পষ্ট কৰিব। য'ত মোৰ কথা আহিল, মই এটা ৰাজহুৱা সিদ্ধান্ত লৈছোঁ যে মই কেতিয়াও নিজৰ পৰিয়ালৰ নামত অসমত আমি মাটি নলওঁ বা পৰিয়ালৰ নামত কোম্পানী মই নখোলোঁ। এইটো মোৰ ব্যক্তিগত এটা, মই ভাবিছোঁ এটা ৰাইজৰ এটা ৰাজহুৱা সিদ্ধান্ত মই জনাইছোঁ, ৰাইজে পিছত ধৰিব পাৰে। কিন্তু আজিৰ তাৰিখত মই ভাবোঁ যে মুখ্যমন্ত্ৰী মহোদয়েও নিজৰ কথাখিনি স্পষ্টীকৰণ দিয়ক আৰু প্ৰাক্তন CGI বৰ্তমানৰ ৰাজ্যসভা সাংসদ ৰঞ্জন গগৈ ডাঙৰীয়া তেওঁ নিজৰ গ্ৰন্থ প্ৰকাশ কৰিছে, সেই গ্ৰন্থ আগন্তুক দিনত আৰু সফল হওক, আৰু সফলতা লাভ কৰক, ভাল চেল হওক, ভাল ভাল ফিগাৰ হওক, ভাল এইটো বেষ্ট চেলাৰ হওক, সেইটোৱে মোৰ কামনা থাকিল। মোৰ এইখন ফেচবুক লাইভত যথেষ্ট মানুহ যোগ দিছে, সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, সকলৰ মংগলৰ কামনা কৰিছোঁ। সকলে জানে যে আজি তাৰিখত দিল্লীত পাৰ্লামেণ্ট চলি আছে, অসমৰ সংসদ হিচাপে মই চেষ্টা কৰি আছোঁ যে অসমৰ কথাখিনি, ভাৰতৰ কথাখিনি, আমাৰ ৰাইজৰ লগত জড়িত হৈ থকা প্ৰত্যেক গুৰুত্বপূৰ্ণ কথাখিনি সংসদৰ মাজত ভালদৰে উত্থাপন হ'ব লাগে। এয়াই মোৰ কৰ্তব্য, সেয়াই মোৰ দায়িত্ব, আৰু এই দায়িত্ব পালন কৰাৰ ক্ষেত্ৰত আপোনাৰ সকলোৰে মই আশীৰ্বাদ বিচাৰিছোঁ, পৰামৰ্শ বিচাৰিছোঁ, সহায় আৰু সহযোগ বিচাৰিছোঁ। ধন্যবাদ, শুভৰাত্ৰি।